ৰাজ্যত প্ৰতিদিনে কোনোবা নহয় কোনোবা অঞ্চলত চলি থাকে হাতী মানুহৰ সংঘাত। এইবাৰ হাতী মানুহৰ সংঘাতত প্ৰাণ গ'ল ডিগবৈৰ অমৃতাতি ওৰফে খেৰু নামৰ এজন ব্যক্তিৰ। ডুমডুমাৰ তৰাবাগানৰ কাষত নাহৰজান গাঁৱত হাতী খেদিবলৈ গৈ মৃত্যু ঘটিল এই অমৃতাতি নামৰ লোকজনৰ। পুৱতি নিশা ধাননি পথাৰত বন্যহস্ত্ৰীয়ে উপদ্ৰৱ চলাই থকাৰ বাতৰি পাই হাতী খেদিবলৈ গৈছিল অমৃত, আৰু তেতিয়াই ঘটিল ঘটনাটো। বনৰীয়া হাতীৰ আক্ৰমণত তামোলপুৰৰ মাদাতানতো সংঘটিত হ'ল মৃত্যুৰ ঘটনা। মাদানতানাৰ পুতুল বড়ো নামৰ লোকজন নিহত হয় হাতীৰ আক্ৰমণত। পুৱাৰ ভাগত ঘৰৰ বাহিৰত বহি থকাৰ সময়তেই বনৰীয়া হাতীয়ে আক্ৰমণ কৰিছিল পুতুলক। উল্লেখযোগ্য, বিগত তিনি মাহত ছজন লোকে অঞ্চলটোত হাতীৰ আক্ৰমণত প্ৰাণ হেৰুৱাইছে। ইফালে ৰাজ্যৰ বহু অঞ্চলত শস্য খাবলৈ বনাঞ্চলৰ পৰা ওলাই অহা হাতীয়ে তহিলং কৰিছে খেতিপথাৰ। কাজিৰঙাৰ দাঁতি কাষৰীয়া কাৰ্বি আংলঙৰ ইংলি পথাৰ অঞ্চলৰ প্ৰায় 20-30 বিঘা ধাননি পথাৰ তহিলং কৰিছে হাতীৰ বৃহৎ জাকে। আহি এটা আমাৰ গোটেই ধানগিলা ধ্বংস কৰি দিলে। আমি ধানেই কাটিব পৰা নাই, ইমান টকা খৰচা কৰি আমি ধান লগাওঁ, কিন্তু এইবছৰ এটকা এমুঠিও ধান কাটিব পৰা নাই, সব হাতীয়ে নষ্ট কৰি দিলে। হাতী ইয়াত মানে আপোনাৰ 40-50টা ওপৰত আহে। খাদ্যৰ সন্ধানত গোৱালপাৰা জিলাতো অব্যাহত আছে বন্যহস্তীৰ উপদ্ৰৱ। জিলাখনৰ বিভিন্ন প্ৰান্তৰ লগতে পশ্চিম মাটিয়াতো বিগত ছদিন ধৰি 20-25 জনীয়া এটা হাতীৰ জাকে অৱস্থান গ্ৰহণ কৰিছে। বিঘাই বিঘাই পকা ধান খাই তহিলং কৰিছে এই হাতীৰ জাকটোৱে। ইফালে প্ৰতিদিনেই বাসগৃহ ভাঙি লণ্ডভণ্ড কৰাৰ ফলত এতিয়া অঞ্চলটোত আশংকিত হৈ অন্য স্থানলৈ ঢাপলি মেলিবলগীয়া হৈছে লোকসকল। ৰিপোর্ট নিউজ 18 অসম নর্থ ইস্ট।